হেল্ল' বন্ধুসকল, ৱেলকাম টু মাই ছেকেণ্ড চেনেল জয় ব্লগছ। আকৌ এটা নিউ ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। আজি ৰাতি ভাওনা আছে আমাৰ ইয়াত, আমাৰ গাঁৱত। মোৰ বন্ধুসকল আৰু মই চবেই মিলি লৈছোঁ বাও। মই আজি ৰাতি দৈত্য গাম। নাটকটোৰ নাম হ'ল পৰশুৰামৰ ডিম বিজয় কুম্ভ নিকুম্ভ দৈত্যবধ। কেনেকৈ কৰিম ঠিক নাই, আপোনালোকক দেখুৱাম। ভিডিঅ'টো বনাই ৰাখিম, যেতিয়া ডাঙৰ হ'লে বুঢ়া হৰে তেতিয়া চামগৈ আৰু ভিডিঅ'টো। এইটো কোনো ভিউ চিউচৰ কথা নাই, কিন্তু এনেই আপলোড দি থ'ম। কোনোবাই বাচালে ভাল পালে লাইক এটা শ্বেয়াৰ এটা কৰি দিব আৰু। আপোনালোকে চাই থাকক, ৰাতিকে দেখুৱাই আছোঁ, লগ পাই আছোঁ। হেল্ল' বন্ধুসকল, ফাইনেলি ৰাতি হৈ গ'ল। এতিয়া ওলালোঁ আৰু, ওলাই গৈছোঁ এনেকুৱা কালি কালি ওলাই গৈছোঁ। বাকী ড্ৰেছ চ্ৰেছবিলাক মাহঁতে নাযাব বাৰু, মাৰ ঘৰতে থাকিব, বাট বাইদেউহঁতে লৈ যাব। এয়া মোৰ বাগেন। হাই কৰি দে। হাই, আজি কি কৰিবা? বৰমা বৰমা এই বৰমাটো যাব আজি, তো মোৰ বাগেন হয়। চাই থাকক নামঘৰটো, আৰু ইফালে মই গৰম লাগি গ'ল সেইকাৰণে কাপোৰটো খুলি দিছোঁ আৰু। কেনেকুৱা লাগিছে? ভালেই লাগিছে। ফাৰ্ষ্ট টাইম মানে সকলো দৈত্য ৰজাটো গাইছোঁ, সকলোৱে চাই দিবি। কেনেকুৱা লাগে যেতিয়া? একদম গৰম আৰু দায়িত্ব কাম কৰিব লাগিব, ভালকে কৰিবা দেই। আমাৰ কৃপা পাব। ই কি গাব? বৰপুৰাম বৰপুৰাম। ময়ো মেকআপ চেকআপ কৰিলোঁ, এতিয়া আৰু ড্ৰেছটো পিন্ধিবলৈ আছে। আমাৰ কিবা ভৱন দেৱতা। হেল্ল' গাইছ, ফাইনেলি ড্ৰেছ চেছ সবো আহি গ'ল। এতিয়া আৰু গাবলৈ আছে, নামঘৰ ভিতৰত ওলাবলৈ ভালে কুচালে কৰিব লাগে। বাছ এইটোৱে কামনা কৰিলোঁ আৰু। দৈত্য আমাৰ অটো আপোনালোকে জয়। ইফালে ইফালে আমাৰ বাগিন আছে, আমাৰ বাগিন আকাশ টাইট। ইন্দ্ৰ ইন্দ্ৰ গাব ইয়াতে ৰাতি। তাৰপিছত এয়া এয়া কাৰ্তিক আৰু এটা আছে পৱন। সিহঁতৰ কাৰ্ড তিনিটা, আমাৰ দুটা আৰু দৈত্য ছটা আছে। তো ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব। কেনেকুৱা লাগিছে এইটো পেজটো চাওক। আমি বিষ্ণু বিষ্ণু নৰ ইয়া আমি আজি ৰাতি কৃষ্ণ গাব। কৃষ্ণ ভালকৈ গাবা দেই। বিক্ৰমজিত অতুল পায়ং বিষ্ণু দৈত্য হয় দেই। এয়া আমাৰ যুগল নৰ, বাউটোৰ নাম চামুণ্ডা গাব। এই দৈত্য দৈত্য হয় যুগল নৰ, ভাল গাবি। পায়ং মন্ত পায়ং কি গাবা আজি ৰাতি? জম জম মন্ত পায়ং, ভালকৈ গাবা দেই, ভালকৈ কৰিবা। ব্যস্ত পেলাই থাকে। এয়া আমাৰ মেইন পায়ং, আজি ৰাতি গাব পৱন দেৱতা। আৰু আপুনি দেখালে দেখোন কিবা ইন্দ্ৰ কাৰ্ণে দেৱতা, সিহঁতৰ লগত যুদ্ধ আছে আমাৰ।